দাদা, এই লক মিঠাই খাওক। কি হে মিঠাই, এ কিহৰ মিঠাই? এ কিহৰ মিঠাই পিছত কম ৰব, ফল খাওক, গুটিৰ হিচাপ পিছত ল'ব। মানে গণকে কি কৈছিল জানানা, যোনদিনাই ছোৱালীয়ে দেউতা বুলি মাতব সিদিনা বাপেকটো মৰি থাকিব তাৰ। অ' মাই গড, দেউতা মোৰ দাদাই, আমাৰ বিৰাট টেনচন হৈ গ'ল, আমাৰ বিৰাট অশান্তি, বহুত অশান্তি। কিন্তু ভাল কথাটো কি জানা, এতিয়াতো লচোন, আজি ৰাতিপুৱাই ছোৱালীটোই মোৰ দাদাক দেউতা বুলি মাতি দিছি। কংগ্ৰেচুলেচন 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 দাদা জি আছে না, এ বঢ়িয়া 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 বঢ়িয়া। মই মিঠাখিনি বেলেগক দিওঁ ৰবা, দে ভাতটো একেলগে খাম। অ' ভাত খাব পাৰবা নে আছে? কিয় নৰু? কিয় তাৰমানে হেৰি, এই বল্লভ জি আছে, হোলী জি খেলিছিলো, তোমালোকৰ ঘৰ কাষৰে ন, আজি ৰাতিপুৱাই বেচাৰে মৰি থাকিল জানানা, মোৰ বিৰাট বয় লাগিছে সঁচাকে, সেইকাৰণে মই ভাত নাখাওঁ দে, তে মই বাকীখিনি মিঠাই দিওঁ না, তথাপিতো নিজৰ বুটি হলি দে, আজি ৰাতিপুৱাই ঢুকাইছে, আজি ৰাতিপুৱা মৰিছে, ঠিক আছে বাৰু মই আহোঁ দে। নহয় পল্লৱ আজি ৰাতিপুৱাই ঢুকাল, দাদাকক দেউতাক